এটা বিশেষ দৃশ্য লৈ আহিছো টাইম এটৰ ৰখকৰ বাবে মোৰ পাছফালৰ উইণ্ডত আপুনি যে দেখিছে এই দৃশ্যটো আসলতে আৰক্ষী কি কৰি আছে খাকি পোছাক ধৰিয়ে ৰাজপথত এয়া কি কৰি আছে তেওঁ এয়া পথ সাফা কৰি থকা নাই আসলতে দেখিবলৈ পাইছে এয়া দালি আৰু এই বস্তাটোৰ পৰা দালি সমূহ পৰি গৈছিল ইয়াৰ পাছফালে দেখিব এজন বৃদ্ধ বয়সৰ লোক আমি দেখুৱাইছো এই গৰাকী বৃদ্ধ বয়সৰ লোক এগৰাকী লোকে কঢ়িয়াই আনিছিল এই দালিখিনি আৰু এই দালিৰ বস্তাটো হঠাৎ ৰাজপথত পৰি গৈছিল ইয়াৰ পাছতে দালিসমূহ ওলাই পৰিছিল আৰু সকলোবোৰ এইদৰে বুটলি চাফা কৰি বস্তাত পুনৰ ভৰাই তেওঁক সহায় কৰিছে আৰক্ষীয়ে আৰু ৰক্ষকে ভক্ষক বুলি যিটো সময়ত সকলোৱে গালি গালাজ পাৰি থাকে বিভিন্ন সময়ত আৰক্ষীৰ কুকান্ত পোহৰলৈ আহে খাকি পোছাকত দাগ লাগে কিন্তু তেনে সময়তেই এনেবোৰ আৰক্ষীয়ে দেখুৱাইছে নিদৰ্শন মানৱতাৰ নিদৰ্শন এগৰাকী বৃদ্ধ লোকে কঢ়িয়াই আনিছিল এক বস্তা দালি আৰু এই দৰিদ্ৰ লোকগৰাকীক সহায় কৰিছে আৰক্ষীয়ে এইদৰে পথত পৰি যোৱা সকলোবোৰ দালি এইদৰে মুহাৰি সামৰি তেওঁলোকে ভৰাই দিছে দেখিবলৈ পাইছে নিশ্চিতভাৱে এই দৃশ্যটো দেখি আপোনাৰো হৃদয় গলিব আপোনাৰো ভাল লাগিব যে আৰক্ষীৰ এয়া মহানুভৱতা আৰক্ষীৰ এয়াই আচলতে জনসাধাৰণৰ প্ৰতি তেওঁলোকৰ দায়বদ্ধতা আৰক্ষী সদায় থাকে জনসাধাৰণৰ স্বাৰ্থত প্ৰতিটো মুহূৰ্তত এলাৰ্ট থাকিব লাগে আৰক্ষী কেৱল জনতাৰ বাবে কিন্তু তেনে সময়ত বিভিন্ন সময়ত আমি দেখুৱাই আহিছোঁ আৰক্ষীৰ কুকাণ্ডৰ বাবে লজ্জিত হ'বলগীয়া হয় আৰক্ষী সমাজ লজ্জিত হ'বলগীয়া হয় খাকি পোছাকযোৰ দাগ লাগে খাকি পোছাকত কিন্তু এনেবোৰ আৰক্ষীয়ে সেই দৃশ্যসমূহক সম্পূৰ্ণৰূপে বিৰোধ কৰে আৰু এইবোৰ দৃশ্যই আপোনাৰ হৃদয় গলাই তুলিব আৰু এয়া আমি দেখুৱাইছোঁ উত্তৰ প্ৰদেশৰ মিৰাটৰ দৃশ্য আপুনি দেখা এই দৃশ্যটো হৈছে উত্তৰ প্ৰদেশৰ মিৰাটৰ দৃশ্য আৰু প্ৰতিগৰাকী আৰক্ষী এনে হ'ব লাগে জনসাধাৰণৰ প্ৰতি দায়বদ্ধ হ'ব লাগে জনপ্ৰতিনিধিৰ যেনেকৈ দায়বদ্ধতা থাকে আৰক্ষীৰো থাকে এয়াই মানৱতা দেখুৱাই দিলে আৰক্ষীয়ে খাকি পোছাকত বিভিন্ন সময়ত দাগ লগাৰ সময়তে কিন্তু তেওঁলোকে দেখুৱাই দিলে যে আৰক্ষীৰ মহানুভৱতা কেনেকুৱা জনহিতাৰ্থে জনসেৱাৰ্থে প্ৰকৃতপক্ষে এইসকল আৰক্ষীয়ে পালন কৰিছে নিজৰ দায়িত্ব আৰু এয়াই মানৱতা নিজৰ দায়িত্ব পালন কৰি যোৱা আৰক্ষী আপুনি দেখিবলৈ পালে দুৰ্গতজনক সহায় আগবঢ়াইছে আৰক্ষীসকলে আৰু তেনেবোৰ দৃশ্যই দেখুৱাই দিছে যে আৰক্ষী সদায় আছে মানুহৰ বাবে সদায় আছে জনসাধাৰণৰ বাবে দৃশ্য দেখি আপুনি আৰক্ষীসকলক চেলিউট জনাওক আৰু এয়া আছিল উত্তৰ প্ৰদেশৰ দৃশ্য উত্তৰ প্ৰদেশৰ মিৰাটৰ এই দৃশ্যটোৱে আজি সকলোৰে হৃদয় গলাইছে সকলোৱে বাহ বাহ দিছে এই দুগৰাকী আৰক্ষী